নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাজ্যখনৰ বাবে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাইছো এটা ব্ৰেকিং নিউজ। বাংলাদেশৰ পৰা অহা হিন্দু বাঙালীসকলক লৈ এক ডাঙৰ মন্তব্য কৰিছে হিমন্ত বিশ্ব শৰ্মাই। কিছু সময় পূৰ্বে বাংলাদেশৰ পৰা ভাৰতবৰ্ষত অহা হিন্দু বাঙালীসকলক লৈ এক ডাঙৰ মন্তব্য কৰিছে হিমন্ত বিশ্ব শৰ্মাই। কৈছে বাংলাদেশৰ পৰা অহা হিন্দু বাঙালী কোনেও অন্যায় কৰিব নালাগে, কাৰ্যকৰী হলে শেষ হ'ব অসমত বাস কৰা বাঙালী হিন্দুৰ সমস্যা। হিন্দু বাঙালীক লৈ এক ডাঙৰ মন্তব্য কৰিছে হিমন্ত বিশ্ব শৰ্মাই। হিমন্ত বিশ্ব শৰ্মাই কৈছে বাংলাদেশৰ পৰা অহা হিন্দু বাঙালীক আমি আদৰি ল'ব লাগিব। এক ডাঙৰ খবৰ এই মুহূৰ্তত জনাইছো। হিমন্ত বিশ্ব শৰ্মাই কিছু সময় পূৰ্বে এই মন্তব্য কৰিছে বাংলাদেশৰ পৰা অহা হিন্দু বাঙালীক কোনেও অন্যায় কৰিব নালাগে, সকলো হিন্দু বাঙালীক আমি আদৰি ল'ব লাগে। হিন্দু বাঙালীক লৈ এই ডাঙৰ মন্তব্য কৰিছে হিমন্ত বিশ্ব শৰ্মাই। পাকিস্তান বাংলাদেশৰ ধৰ্মীয় গোড়ামীৰ বাবে তেওঁলোক আহিছিল ভাৰতলৈ। অসমত বাঙালীসকলক লৈ বহু অপবাদ দিয়া হয়। শীঘ্ৰেই উচ্চতম ন্যায়ালয়ৰ নঙলাৰ মাজেৰে কাই ভাৰতত ন্যায্যতা পাব, কাৰ্যকৰী হলে শেষ হ'ব অসমত বাস কৰা বাঙালী হিন্দুৰ সমস্যা। অসমীয়া আৰু বাঙালীৰ মাজত থাকিব লাগিব সমন্বয়। পৰৱৰ্তী খবৰটো হৈছে কিমান বেদনাদায়ক হলে এনেধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিব পাৰে। এক ডাঙৰ খবৰ এই মুহূৰ্তত জনাই আছো। আজি সন্ধিয়া 6 বজাত দেশৰ বাবে আৰ্জিত পদকসমূহ গংগাত উঠুৱাই দিব মল্ল যুঁজাৰুসকলে। যিসকলে পদক অৰ্জন কৰিছিল তেওঁলোকে এতিয়া গংগাত উঠুৱাই দিব মল্ল যুঁজাৰুসকলে সেই পদকসমূহ। কিছু সময় পূৰ্বে লুৰিণজ্যোতি গগৈয়ে এই মন্তব্য কৰিছে মল্ল যুঁজাৰুসকলক লৈ আৰু মল্ল যুঁজাৰুসকলক অপমান কৰিছে। আৰক্ষীয়ে তেওঁলোকক টানি চুচৰাই অপমানিত কৰিছে। যিসকল মল্ল যুঁজাৰুসকলে দেশৰ নাম কঢ়িয়াই আনিছে, সমগ্ৰ বিশ্বত ভাৰতৰ নাম জিলিকাইছে, সেইসকল মল্ল যুঁজাৰুসকলক অপমান কৰা হৈছে। লুৰিণজ্যোতি গগৈয়ে কৈছে, এই মুহূৰ্তত স্ক্ৰীণত দেখুৱাইছোঁ লুৰিণজ্যোতি গগৈৰ এটা ফেচবুক পোষ্ট আৰু টুইট। লুৰিণজ্যোতি গগৈয়ে কৈছে কিমান বেদনাদায়ক হ'ব পাৰে এই সিদ্ধান্ত। আজি সন্ধিয়া 6 বজাত দেশৰ বাবে আৰ্জিত পদকসমূহ গংগাত উঠুৱাই দিব মল্ল যুঁজাৰুসকলে। যি পদক অৰ্জন কৰিবলৈ তেওঁলোকে দিনৰ পাছত দিন সাধনা কৰিছিল, লিখিছিল ত্যাগৰ নতুন ইতিহাস, সেই পদক নদীৰ বুকুত উঠুৱাই দিব খোজাৰ সিদ্ধান্ত লোৱাটোৱেই অত্যন্ত দুখজনক। কেন্দ্ৰীয় চৰকাৰে কেৱলমাত্ৰ বিজেপিৰ অভিযুক্ত সাংসদজনক ৰক্ষণাবেক্ষণ দি থকাতেই ব্যস্ত থাকিল। প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া আৰু কেন্দ্ৰীয় চৰকাৰৰ অসমীকাৰ ওচৰত নিশ্চ হৈ পৰি ৰ'ল মল্ল যুঁজাৰুসকলৰ ন্যায্য দাবী আৰু দেশৰ সন্মান তথা গৌৰৱৰ প্ৰতীক তেওঁলোকৰ পদকসমূহ। লুৰিণজ্যোতি গগৈৰ লগতে সমান্তৰালকৈ ডিঙৰ বিধায়ক আমিনুল ইছলামেও ফেচবুক পষ্টৰ জৰিয়তে অলিম্পিক খেলুৱৈসকলক লৈ এক ডাঙৰ মন্তব্য কৰিছে। এই মুহূৰ্তত স্ক্ৰীণত আমিনুল ইছলামৰ এটা ফেচবুক পষ্ট এই মুহূৰ্তত দেখুৱাইছোঁ। আৰু আমিনুল ইছলামে কৈছে অলিম্পিক পদক লাভ কৰা খেলুৱৈসকলক বিশ্বৰ প্ৰতিখন দেশৰ ৰাজকীয় সন্মান জনোৱা হয় আৰু জাতীয় বীৰৰ মৰ্যাদাৰে সম্বৰ্ধনা জ্ঞাপন কৰা হয়। অলিম্পিক পদক জয় কৰা কোনো মহিলা খেলুৱৈক বিশ্বৰ কোনো দেশত যৌন নিৰ্যাতন চলোৱা নহয়। মহিলা অলিম্পিয়ানক যৌন নিৰ্যাতন চলোৱা একমাত্ৰ দেশ হ'ল আমাৰ ভাৰত। অলিম্পিক পদক জয় কৰি অহা মহিলা খেলুৱৈক সাহসীয় দলৰ সাংসদে যৌন নিৰ্যাতন চলোৱা এখনো দেশ নাই ভাৰতৰ বাহিৰে। যৌন নিৰ্যাতনৰ বিৰুদ্ধে ন্যায় বিচাৰি সুদীৰ্ঘ কাল সফল খেলুৱৈসকলে আন্দোলন কৰিব লগা এটা পৰিস্থিতি পৃথিৱীৰ কোনো দেশতেই কেতিয়াও দেখা নাই। ইয়া সম্ভৱ একমাত্ৰ বিশ্বগুৰুৰ দেশ ভাৰতত। আমিনুল ইছলামে লগতে কৈছে ন্যায় বিচাৰি প্ৰতিবাদ
সাব্যস্ত করা অলিম্পিয়ান সকলক শত্রু জ্ঞান করে আরক্ষী সেনার হতুয়ায় অপদস্থ করার নজির পৃথিবীর কোনো দেশত নাই, একমাত্র অৎসেদিনর ভারতত আছে। মহিলা অলিম্পিয়ানক যৌন নির্যাতন চলার রাজনৈতিক নেতাক শাস্তির পরিবর্তে রাজকীয় সম্মান প্রদর্শন করা একমাত্র দেশ হল তথাকথিত হিন্দুত্ববাদী নেতাসকলের দ্বারা শাসিত বর্তমানের ভারত। সচাকয়ে বিশ্বগুরুর ভারতত ইয়া চমকপ্রদ অচ্ছেদিনের আবির্ভাব। পরবর্তী খবরটি হয়েছে এস আই জুনমণি রাভার ন্যায়ের দাবি, 30-দিনিয়া আন্দোলন কার্যসূচী অসমীয়া যুব মঞ্চর। 1 জুনের পরা 30 জুনলৈকে জুনমণি রাভার মৃত্যুর ন্যায় বিচারি করব আন্দোলন। অসমীয়া যুব মঞ্চে এবার প্রশ্ন করেছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার বিজেপি সরকারখনক। অসমীয়া যুব মঞ্চে কৈছে জুনমণি রাভার গোচর লবলৈ সিবিআই অসমলৈ কেতিয়া আহিব। জুনমণি রাভার তদন্তর ক্ষেত্রত ইমান আউকনিয়া মনোভাব চলোৱাৰ লোৱাৰ কাৰণটো কি? কর্তব্যত নিয়োজিত হৈ মৃত্যুবরণ করা জুনমণি রাভার ঘরলৈ ডিজিপি তথা মুখ্যমন্ত্রী আজিলৈকে নোযোৱাৰ কাৰণটো কি? ঘটনাটো এনেকুৱাই হৈছে নেকি যে অসম আৰক্ষীত ফুলনি মানে বাগিচা, বাগিচা মানে ফুলনি? এবার এই প্রশ্ন উত্থাপন করেছে হিমন্ত বিশ্ব শর্মাক অসমীয়া যুব মঞ্চে।